এবাৰ মণিপুৰক লৈ কেন্দ্ৰ চৰকাৰে এটা বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ, প্ৰস্তুত কৰা হৈছে অপাৰেশ্যন অল আউট একচন প্লেন। গৃহ বিভাগৰ সূত্ৰৰ উদ্ধৃতিৰে প্ৰচাৰ কৰা হৈছে এই বাতৰি। CRPFক সন্মুখত ৰাখি অপাৰেশ্যন অল আউট একচন প্লেন 24 ঘণ্টাৰ ভিতৰত এই পৰিকল্পনা কাৰ্যকৰী হোৱাৰ সম্ভাৱনা। বিদ্ৰোহী আৰু বিদ্ৰোহীৰ সমৰ্থকক টাৰ্গেট কৰিয়ে এই পৰিকল্পনা কৰিছে কেন্দ্ৰই। এটা ডাঙৰ নিউজ এই মুহূৰ্তত আপোনালোকক জনাইছোঁ, এটা ডাঙৰ খবৰ মণিপুৰক লৈ। শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে এটা বৃহৎ পদক্ষেপ লৈছে আৰু সেই পদক্ষেপটোৱে হৈছে প্ৰস্তুত কৰা হৈছে অপাৰেশ্যন অল আউট একচন প্লেন। গৃহ বিভাগৰ সূত্ৰৰ উদ্ধৃতিৰে এই বাতৰি প্ৰচাৰ কৰা হৈছে। CRPFক সন্মুখত ৰাখি অপাৰেশ্যন অল আউট একচন প্লেন লোৱা হ'ব। 24 ঘণ্টাৰ ভিতৰত এই পৰিকল্পনা কাৰ্যকৰী হোৱাৰ সম্ভাৱনা আছে। বিদ্ৰোহী আৰু বিদ্ৰোহীৰ সমৰ্থকক টাৰ্গেট কৰিয়েই কেন্দ্ৰই এই পৰিকল্পনা গ্ৰহণ কৰিছে। কেন্দ্ৰক ইতিমধ্যে তুলাধনা দিছে সকলোৱে যে কেন্দ্ৰই মণিপুৰৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰা নাছিল, সেই ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা ইমান দিনে গ্ৰহণ কৰা নাছিল। আৰু শেহতীয়াকৈ কেন্দ্ৰই এটা ডাঙৰ সিদ্ধান্ত লৈছে, কিছু সময় পূৰ্বে আমি সেই কথা জানিব পাৰিছোঁ। গতিকে বাতৰি আৰম্ভণিতেই সেই বিস্তৃত প্ৰসংগ আপোনালোকক সবিশেষ আমি জনাম। ছিনিয়ৰ আউটপুট এডিটৰ সঞ্জীৱ প্ৰকাশ পুনৰবাৰ নিউজ ডেস্কত সংযুক্ত হৈছে মোৰ সৈতে। মই সঞ্জীৱ প্ৰকাশৰ সৈতে জানিবলৈ বিচাৰিম কি সূত্ৰে সঞ্জীৱ প্ৰকাশ এই খবৰ ইতিমধ্যে বাহিৰলৈ আহিছে। গতিকে অপাৰেশ্যন অল আউট একচন প্লেনৰ কাৰ্যকৰী হোৱাৰ লগে লগে কেনেধৰণৰ সম্ভাৱনীয়তা আমি কৰিব পাৰোঁ মণিপুৰক লৈ? পাপৰি, নিশ্চিতভাৱে এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ, যোৱা 19 মাহ ধৰি গৃহযুদ্ধত সংঘাত জৰ্জৰ হৈ ৰোৱা মণিপুৰক লৈ কেন্দ্ৰীয় চৰকাৰে এটা বৃহৎ পদক্ষেপ। কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগৰ সূত্ৰৰ উদ্ধৃতিৰে বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে প্ৰচাৰ কৰা এটা খবৰ। আৰু এই খবৰ মতে যে ইতিমধ্যে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে, এই গোটেই সম্ভাৱনা এটা দেখা গৈছিলে যোৱা 4-5টা দিনত। কাৰণ দেখা গৈছে যে কেন্দ্ৰীয় চৰকাৰে যদিও বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিদেশ ভ্ৰমণত ব্যস্ত, সেই তাৰ বিপৰীতে কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইখনৰ পিছত সিখনকৈ বৈঠক অনুষ্ঠিত কৰিছিলে। কেন্দ্ৰীয় গৃহ বিভাগৰ অতি উচ্চস্তৰীয় বৈঠক আছিলে গোটেইকেইখন বৈঠকেই। আৰু তাৰ পৰৱৰ্তী সময়ত দেখা গৈছিলে যে কালিৰ দিনটোৰ এটা খবৰ আছিলে যে কালিৰ দিনটোত পুনৰ এখন যিখন গৃহ বিভাগৰ উচ্চস্তৰীয় বৈঠক হৈছিলে, তাত তেওঁলোকে প্ৰত্যেকটো নিৰাপত্তা সংস্থাৰ, প্ৰত্যেক সেনাৰ পৰা একেবাৰে আৰক্ষীলৈকে প্ৰত্যেকটো নিৰাপত্তা সংস্থাৰ মুৰব্বীসকলৰ সৈতে আলোচনাত মিলিত হৈ সকলোকে একেলগে কাম কৰাৰ এটা নিৰ্দেশ দিব বুলি পেলাই আমি কালি ইতিমধ্যে সম্প্ৰচাৰ কৰিছিলোঁ সেই বাতৰি বা অন্যান্য সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিলে। আৰু তাৰ পিছতেই আজি আহিছে এই বিশেষ খবৰটো যে মণিপুৰত অপাৰেশ্যন অল আউট একচন প্লেন এটা নতুন আঁচনি গ্ৰহণ কৰা হৈছে। আৰু বিশেষকৈ CRPFক সন্মুখত ৰাখি পেলাই এই গোটেই আঁচনিটো কাৰ্যকৰী কৰাৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে বুলি পেলাই খবৰ প্ৰচাৰিত হৈছে। আৰু CRPFক সন্মুখত ৰখাৰ মূল কাৰণ এইটোৱেই যে যোৱা দুদিন পূৰ্বে, যোৱা শনিবাৰে ইয়াত আহি পাই মণিপুৰত আহি ইম্ফলত আহি উপস্থিত হৈছেহি CRPFৰ DG অনিশ দয়াল আহি উপস্থিত হৈছেহি। আৰু তাৰপিছত দেখা গৈছে যে CRPFৰ সমান্তৰালকৈ কিন্তু তাত BSFৰো কেইবাটাও কোম্পানী তাত মোতায়েন কৰা হৈছে। প্ৰায় 5টা BSFৰ কোম্পানী মোতায়েন কৰা হৈছে। গতিকে অৰ্ধসামৰিক বাহিনী BSF মিলি পেলাই প্ৰায় 2500 মণিপুৰত এতিয়াও সক্ৰিয় হৈ আছে অভিযানকাৰী দলৰ কেডাৰ। তাৰ পৰৱৰ্তী সময়ত কিন্তু দেখা গ'ল যে মণিপুৰলৈ CRPFৰ অতিৰিক্ত কোম্পানী প্ৰেৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়তে মণিপুৰৰ 5খন জিলাত 6টা আৰক্ষী থানাৰ অধীনস্থ এলেকাসমূহক অশান্ত অঞ্চল ঘোষণা কৰি তাত আপস্পাৰ পৰিসৰ বৃদ্ধি কৰা হ'ল। আৰু এই গোটেই বিষয়টো কিন্তু মণিপুৰ চৰকাৰে সাংঘাতিক ধৰণে বিৰোধিতা কৰিছে। মণিপুৰে কালিও দেশৰ গৃহমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিছে, তেওঁলোকে কৈছে যে এই গোটেই বিষয়টো পুনৰ বিবেচনা কৰিব লাগে আৰু আপস্পা প্ৰত্যাহাৰ কৰিব লাগে, আপস্পা বলবতৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে, এই ধৰণৰ এটা দাবী তাত উত্থাপন হৈছে। কিন্তু এইটো কথা ঠিক যে আপস্পা বিশেষকৈ সামৰিক বাহিনীৰ যিখন সশস্ত্ৰ ক্ষমতা আইন, সেই সশস্ত্ৰ ক্ষমতা আইনখনৰ সমগ্ৰ দেশৰ ভিতৰতে আটাইতকৈ ভুক্তভোগী ৰাজ্য হিচাপে মণিপুৰ পৰিগণিত হয়। উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰ ৰাজ্যখন পৰিগণিত হয়। কাৰণ দেখা গৈছে যে 2000 চনৰ নৱেম্বৰ মাহত যিটো তাত মালমৰ গণহত্যাৰ ঘটনা সংঘটিত হৈছিলে, তাত 10জনকৈ নিৰীহ লোক অসম ৰাইফলছৰ গুলীত নিহত হৈছিলে, সেইটো এটা ফেক এনকাউণ্টাৰ আছিলে। তাৰ পিছৰ পৰাই আচলতে ইৰম শৰ্মিলাই আপস্পাৰ প্ৰত্যাহাৰৰ দাবীত এখন আন্দোলন আৰম্ভ কৰিছিলে। তাৰপিছত দেখা গৈছে যে 2004 চনতো মনোৰমা দেৱী নামৰ এগৰাকী মহিলাক তাত হত্যা কৰা হৈছিলে আপস্পাৰ সুযোগ লৈ পেলাই। এনেকুৱা ধৰণৰ বিভিন্ন ঘটনা সংঘটিত হৈ আহিছে। আৰু বিশেষকৈ শেহতীয়াকৈ নগালেণ্ডৰ 2022 চনৰ যিটো ঘটনা সংঘটিত হৈছিলে, মালম যিটো মন মেচাকাৰৰ ঘটনা সংঘটিত হৈছিলে, গতিকে আপস্পাৰ ব্যাপক
অপব্যৱহাৰ ঘটনা সংঘটিত হৈছে সেইভাবে আসলে আফস্পাৰ ওপৰত যেতিয়া বা সামৰিক বাহিনীৰ ওপৰত যেতিয়া সৰ্বসাধাৰণৰ আস্থা একেবাৰে নাই সেইভাবে সিআরপিএফক সমুখত ৰাখি পেলাই কৌশলগতভাৱে এই গোটেই অপারেশনটো চলোৱাৰ এই অভিযানটো চলোৱাৰ এটা সিদ্ধান্ত লোৱা হৈছে বুলি অনুমান কৰিব পাৰি কিন্তু এই সকলোবোৰৰ উদ্ধত এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটোৱে পাপৰি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে মণিপুৰক লৈ কেন্দ্ৰীয় চৰকাৰ আটাইতকৈ কঠোৰ হৈছে আৰু অল আউট একচন প্লেন গ্ৰহণ কৰা হৈছে আৰু এই অল আউট একচন প্লেন কিদৰে বলবৎ কৰা হ'ব তেওঁলোকৰ কাৰ্যকৰী কি ধৰণে কৰা হ'ব আমাৰ হাতত পৰা কিছু তথ্য মতে যে তেওঁলোকে প্ৰধানকৈ উগ্ৰপন্থী সংগঠনসমূহক টাৰ্গেট কৰি এই অপাৰেশ্যন অল আউট একচন প্লেন তাত কাৰ্যকৰী হ'ব প্ৰত্যেক উগ্ৰপন্থী সংগঠনৰ নেতৃত্ব প্ৰতিজন উগ্ৰপন্থীক তেওঁলোকে চিনাক্ত কৰিব তাৰ উপৰিও এই উগ্ৰপন্থী সংগঠনসমূহৰ প্ৰতি উগ্ৰপন্থীসকলৰ প্ৰতি যিসকলে সহযোগিতা আগবঢ়াই আহিছে সমৰ্থন আগবঢ়াই আহিছে আৰু বিশেষকৈ মণিপুৰৰ যোৱা দিনবোৰত হিংসাত্মক কাৰ্যকলাপত যিসকল লোকে যিসকল বিক্ষোভকাৰীয়ে আগভাগ লৈছে সেই সকলোকে চিনাক্ত কৰি পেলাই এই অপাৰেশ্যন অল আউট একচন প্লেন কাৰ্যকৰী কৰা হ'ব গতিকে দেখা গৈছে যে অতিকে কঠোৰ হৈছে এখন অতি কঠোৰ এটা অভিযান চলিব বুলি পেলাই এই মুহূৰ্তত এটা এটা সম্ভাৱনা বা এটা এটা সম্ভাৱনাৰ উদয় হৈছে বুলি ক'ব পাৰি স্বাভাৱিকতে ধন্যবাদ জনাইছো সঞ্জীৱ প্ৰকাশ আমি দেখিছো জম্মু কাশ্মীৰতো অপাৰেশ্যন অল আউট একচন প্লেন কেনেধৰণে পৰিকল্পনা কৰা হয় বা কেনেধৰণে তাত কাৰ্যকৰী কৰা হয় যদি সেই পৰিস্থিতি এবাৰ মণিপুৰতো হয় তেতিয়াহ'লে অতি শীঘ্ৰে যে মণিপুৰৰ এই পৰিৱেশ পৰিস্থিতি খাম কাটিব পাৰে তেনেধৰণৰ এটা আশা প্ৰকাশ আচলতে কৰিব পাৰি আৰু এই খবৰ এতিয়া পোহৰলৈ আহিছে গৃহ বিভাগৰ সূত্ৰৰ উদ্ধৃতিৰে এই বাতৰি এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে প্ৰচাৰ কৰিছে আৰু 24 ঘণ্টাৰ ভিতৰত অপাৰেশ্যন অল আউট একচন প্লেন লাগু কৰা হ'ব বুলিও জানিব পৰা গৈছে 24 ঘণ্টাৰ ভিতৰতে পৰিকল্পনা কাৰ্যকৰী হোৱাৰ সম্ভাৱনা বিদ্ৰোহী আৰু বিদ্ৰোহীৰ সমৰ্থকক টাৰ্গেট কৰিয়েই এই পৰিকল্পনা কৰা হৈছে আৰু সন্মুখৰ পৰা নেতৃত্ব দিবলৈ ইতিমধ্যে সাজু হৈছে CRPF আমি পুনৰ আপোনালোকক জনাইছোঁ গৃহ বিভাগৰ সূত্ৰৰ উদ্ধৃতিৰে ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিছে কেন্দ্ৰই বিশেষ গুৰুত্বপূৰ্ণ সিদ্ধান্ত অতি কঠোৰভাৱে গ্ৰহণ কৰিছে মণিপুৰক লৈ 24 ঘণ্টাৰ ভিতৰত অপাৰেশ্যন অল আউট একচন প্লেন কাৰ্যকৰী হ'ব মণিপুৰত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ